নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পুনৰ আকৌ এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এম ডি টেক চেনেলটোলৈ। চ' বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে এটি বিশেষ গুড নিউজ আহি পৰিলে এছ এল বি আৰ বিৰ পৰা, যিহেতু আজিয়ে গুড নিউজ মানে ন'টিফিকেশ্যনটো আহিছে, নতুনকৈ এডমিট কাৰ্ড আপোনালোকৰ মানে আদাৰ্ছ যি মানে অসম পুলিচৰ, তাৰপিছত ফৰেষ্ট গ্ৰেড ওৱানৰ যি মানে এছ আই কামাণ্ডো বেটালিয়নছৰ যি যি পষ্টকেইটা আছিলে তেওঁলোকৰ মানে এক্সাম হ'ব বুলি তেওঁলোকৰ এটি ন'টিচ আহিছে। ত' সেই ন'টিচটো মই আপোনালোকক ডাউনলোড কৰি দেখাবলৈ চেষ্টা কৰিম। তো বন্ধু বান্ধৱীসকল, সেই ন'টিচটো এছ এল পিৰ পৰা বৰ্তমান মানে আজিৰ দিনতে প্ৰকাশ হৈছে। তো বলক বন্ধু বান্ধৱীসকল, আপোনালোকক মই সেই ন'টিচটো দেখাবলৈ চেষ্টা কৰি আছোঁ। তো আপোনালোকক কেতিয়াৰ পৰা এডমিট কাৰ্ড ডাউনলোড হ'ব সেই ন'টিচত আপোনালোকক দেখিবলৈ পাব। তো ইয়াৰ আগত এটি ৰিকুৱেষ্ট হয়, যদি মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব বন্ধু বান্ধৱীসকলৰ লগত। তো বন্ধু বান্ধৱীসকল, বলক মই মানে যিহেতু আপোনালোকক স্ক্ৰীণত দেখাই আছোঁ এছ এল বি আৰ বিত ভিজিট কৰিছোঁ আৰু যিহেতু এডমিট কাৰ্ড মানে চৰি ন'টিফিকেশ্যনখন আগতে ডাউনলোড কৰিছিলোঁ, তো সেই ন'টিফিকেশ্যন আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তো বন্ধু বান্ধৱীসকল চাওক, আপোনালোকে মানে দেখাই আছোঁ। চ' বন্ধু বান্ধৱীসকল, এয়া চাওক এছ এল পি আৰ বিৰ পৰা অহা ন'টিফিকেশ্যনটো হয়, আপোনালোকে চাব পাৰে, নিজে ষ্টাডি কৰি চাব পাৰিব। যিহেতু আপোনালোকৰ ইয়াতে দি আছে, উল্লেখ কৰা আছে, বহুতো ধৰণৰ পোষ্ট উল্লেখ কৰা আছে ইয়াতে, যেতিয়া আপোনালোকে ফৰেষ্টাৰ গ্ৰেড ওৱান, গ্ৰেড টু আৰু তাৰপিছত এ পি এফৰ যিটো মানে আপোনালোকে ফিজিকেল দিছিলে এইকেইদিন আগতে, তেওঁলোকৰ মানে যিহেতু গ্ৰেড ওৱানৰ পষ্টৰ এক্সাম হ'ব। তাৰপিছত কামাণ্ডো বেটেলিয়নে এছ আই আছিলে, তাৰপিছত ইয়াতে চাওক 16টা পষ্ট চাব ইন্সপেক্টৰ আছিলে, তাৰপিছত 17 পষ্ট অফ চাব ইন্সপেক্টৰ ইউ বি আছিলে, এ বি আছিলে, তাৰপিছত 5 পষ্ট অফ চাব ইন্সপেক্টৰ অফ এছ এল পি আৰ বি, যিহেতু মানে এই মানে যিহেতু মানে এই এই যি পষ্টকেইটা আছিলে মানে ধৰক গ্ৰেড ওৱান লেভেলৰ এছ আই পষ্টৰ মানে ইউ বি হওক, এ বি হওক, তাৰপিছত গ্ৰেড ওৱান হওক, তাৰপিছত ইয়াতে আপোনালোকৰ ইয়াতে 32 পষ্ট আপোনালোকে এছিষ্টেণ্ট জেলাৰ আণ্ডাৰ প্ৰিচন ডিপাৰ্টমেণ্টৰ হওক, এই সকলো ডিপাৰ্টমেণ্টৰ আপোনালোকৰ এক্সাম হ'ব আৰু আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। আপোনালোকে ইয়াতে চাওক 20 তাৰিখৰ পৰা আপোনালোকে লিখা আছে, চাওক আপোনালোকে চাব পাৰে, কেণ্ডিডেটছ উইল বি এবল টু ডাউনলোড দেয়াৰ এডমিট কাৰ্ড বাই দ্য লগ ইন ইন এছ এল পি আৰ বি ৱেবছাইটত। আপোনালোকে 11টাত পেজ খুলি দিব, তাৰপিছত আপোনালোকে এক্সাম চেণ্টাৰবিলাকো চাব পাৰে, ইয়াত দিয়াও আছে ডিষ্ট্ৰিক্ট ৱাইজ, লখিমপুৰ, ডিব্ৰুগড়, যোৰহাট, কাৰ্বি আংলং, কামৰূপ মেট্ৰ', কামৰূপ ৰুৰেল, তাৰপিছত দৰং, শোণিতপুৰ, কাছাৰ, নলবাৰী, কোকৰাঝাৰ, এইকেইটা মানে চেণ্টাৰ চইচ কৰা ইয়াতে দেখা পাই আছে, মানে ইয়াতে দেখাই আছে এছ এল পি আৰ বিত, যিহেতু আপোনালোকেও চাব পাৰিব যদি মানে ভাবিছে ভিডিঅ'টো ফেক বুলি। তো আপোনালোকে নিজেও ডাউনলোড কৰিব পাৰিব এছ এল বি আৰ বিত ভিজিট কৰি। তো বন্ধু বান্ধৱীসকল, এয়া আছিলে আপোনালোকৰ বাবে এটি সৰু সুৰা ইনফৰ্মেশ্যন আৰু ক'ব গ'লে গুড নিউজ হয়, যদি কিবা ভুল হয় তেওঁ নিজৰ বুলি ক্ষমা কৰি দিব। তো বন্ধু বান্ধৱীসকল, আশা কৰিলোঁ আপোনালোকে যিসকল বন্ধু বান্ধৱীয়ে এপ্লাই কৰিছিলে তেওঁলোকে ষ্টাডি ভালদৰে কৰি আছে বুলি আৰু মানে এক্সাম দিবৰ কাৰণে ভালদৰে প্ৰিপেৰেশ্যন কৰি আছে। তো জয় অসম বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে মানে এটি বহুতো গুড নিউজ।